মানব সমাজক অসমৰ ইতিহাসত কলংকিত ঘটনা, খুব কলংকিত ঘটনা। আৰু এতিয়া আমাৰ এটা প্ৰশ্ন অসম চৰকাৰলৈ, এখন এনকাউণ্টাৰ চৰকাৰলৈ, যে তিনিটা কালপিতৰ কাৰণে তিনিটা গুলি ব্যৱস্থা অসম চৰকাৰে কৰিব পাৰিব। আমি কৈছোঁ কিল টু শ্বুট, কিল টু শ্বুট। প্ৰত্যেকবাৰে আমাৰ মানুহক ইয়াত ৰেপ কৰিব, ধৰ্ষণ কৰিব, আমাৰ মানুহক অধিকাৰ কাঢ়িব আৰু সদায় সদায় তেওঁলোক আইনৰ সুৰুঙালৈ বাচি যাব, এই কথাটো নহ'ব। এবাৰ আমি স্পষ্টকৈ কৈছোঁ কিল টু শ্বুট। আপোনালোকে এখন চৰকাৰটো অহাৰ পৰা এনকাউণ্টাৰে হৈ আছে, কিন্তু আপোনালোকৰ আজি আপোনালোকৰ গুলিকেইটা ওলাব নোলায়। ধিঙৰ এই নাৰকীয় ঘটনাৰ পিছত আপোনালোকৰ বন্দুকৰ গুলিকেইটা ওলাবলৈ নোলায়, তাক লৈ আমাৰ প্ৰশ্ন আছে। আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব। আমি এতিয়া হস্পিটেল যাম, আমি মাক দেউতাককে আদি কৰি পৰিয়ালৰ ক্ষমা কৰিব, আমি গৈ পেলাই লগ কৰিমগৈ তেওঁলোকৰ ঘৰৰ মানুহক। আৰু যদি ছোৱালীজনী ভৱিষ্যতৰ কিবা দায়িত্ব ল'বলগীয়া হয়, এই বিষয়ে তেওঁলোকৰ ঘৰৰ মানুহক। আৰু এতিয়া প্ৰথম কথাটো হৈছে ছোৱালীজনী সুস্থ হ'ব, আৰু এই নৰধাম গীতাক এতিয়া এনকাউণ্টাৰ কৰি চৰকাৰ আমি সেইটো চাবলৈ অসমৰ জনগণে বিফলতা, অসম আৰক্ষীৰ বিফলতা। সৌমিতা শিৱসাগৰত এজন মানুহক, ভুৱনেশ্বৰ গগৈ বুলি এজন মানুহক হত্যা কৰি থৈ গ'ল, তাৰপিছত আজিলৈকে শিৱসাগৰ পুলিচে উলিয়াব নোৱাৰিলে। এটা এনেকুৱা বহু ধৰণৰ ঘটনা হৈছে আৰু এই ঘটনাবোৰৰ বিৰুদ্ধে বহুত বিবাদ হ'ব। আৰু অসমৰ এটা খুব ভাল খবৰ, শিৱসাগৰ, তিনিচুকীয়া, তাৰপিছত নগাঁও, সকলোতে একত্ৰিত হৈ ৰাইজ জনাই আহিছে নিজৰ আজন্ম অধিকাৰৰ বাবে, নিজৰ আজন্ম আহিবলগীয়া প্ৰজন্ম সুৰক্ষিত ভৱিষ্যতৰ কাৰণে। আমি আগৰ পৰাই কৈছোঁ এই সংগ্ৰাম কাৰ কাৰণে, এই সংগ্ৰাম হৈছে ভৱিষ্যত প্ৰজন্মই অসমৰ ৰাজপথত সুৰক্ষিতভাৱে খোজকঢ়া। আজি ধুঁৱৰ ৰাজপথত ছোৱালী এজনী খোজকাঢ়ি স্কুলৰ পৰা ঘৰলৈ আহিব নোৱাৰে, তাতকৈ দুখৰ উদ্ধাৰ আছেনে এই চৰকাৰখনৰ কাৰণে, এই সমাজ ব্যৱস্থাটোৰ কাৰণে? ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ বিফলতা, চূড়ান্ত বিফলতা, চূড়ান্ত বিফলতা। আৰু অসম আৰক্ষীয়ে বিফলতা অসম আৰক্ষীয়ে লুকুৱাব বিচাৰিছে, কিন্তু এতিয়া অসমৰ জনগণ সজাগ হৈছে আৰু এই দুষ্কৃতিকাৰী চক্ৰবোৰৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ, যিটো সংগ্ৰাম আমাৰ শিৱসাগৰৰ পৰা আৰম্ভ হৈছিলে, ঐক্যবদ্ধ সংগ্ৰাম। যেতিয়ালৈকে ক্ৰেডিট লোৱা সংগ্ৰাম থাকিব তেতিয়ালৈকে কোনো আন্দোলন সফল নহয়। সেইকাৰণে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ সকলোকে আহ্বান জনাইছে। কিন্তু আৰক্ষী সঞ্চালকপ্ৰধানগৰাকীয়ে যিহেতু প্ৰতিবাদস্থলীত আহিবৰ কাৰণে তেওঁ কিন্তু কামৰ সুবিধা দুৰ্ভাগ্যৰ কথা, দুৰ্ভাগ্যৰ কথা তেওঁ ইমানদিন পাবহি লাগিছিলে। আৰু তেওঁ ক'ব লাগিছিলে যে অসম আৰক্ষীয়ে এই তিনিজন নৰধামক এনকাউণ্টাৰ কৰিলে। তেওঁৰ পৰা আমি এইটো আশাও ৰাখিছোঁ, এতিয়াও আশা ৰাখিছোঁ।